ছাত্ৰৰ মৃত্যুক লৈ জ্বলিছে লেখাপানি ৰাষ্ট্ৰীয় ঘাইপথত খুবৰ অগনি ব্যক্তিগত বিদ্যালয়ৰ ছাত্ৰাবাসত ছাত্ৰৰ ৰহস্যজনক মৃত্যু ঘটনা কেন্দ্ৰ কৰি ভয়ংকৰ পৰিস্থিতি তিনিচুকীয়াৰ লেখাপানীৰ উদয়পুৰত ক্ষুদ্ধ ৰাইজে ভাঙি চুৰমাৰ কৰিলে ব্যক্তিগত বিদ্যালয়খনৰ স্বত্বাধিকাৰী তথা অধ্যক্ষৰ ঘৰ ক্ষতি সাধন কৰিলে অধ্যক্ষজনৰ কেইবাখনো বাহনৰ পৰিস্থিতি বিষম দেখি পলায়ন বিদ্যালয়ৰ অধ্যক্ষৰ উদয়পুৰৰ চাৰিমাইলৰ ছেইণ্ট পালছ নামৰ ব্যক্তিগত বিদ্যালয়খনৰ ছাত্ৰাবাসত দুৰ্ভাগ্যজনকভাৱে মৃত্যুক সাৱটিলে দশম শ্ৰেণীৰ ছাত্ৰ কুমছাই গ্ৰামীত মাকাতে হাত ভৰি বন্ধা অৱস্থাত ছাত্ৰাবাসৰ বাৰাণ্ডাত ৰহস্যজনকভাৱে উদ্ধাৰ হয় গ্ৰামীণৰ মৃতদেহ ছাত্ৰজনৰ শৰীৰৰ বিভিন্ন স্থানত স্পষ্ট হৈ আছে আঘাতৰ চিন ছাত্ৰজনক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ প্ৰতিবাদকাৰী ৰাইজৰ ষ্টুডেণ্টক এজন মাৰ্ডাৰ কৰা হৈছে হত্যা কৰা হৈছে ইয়াত এই ল'ৰাটো আজি এই স্কুলখনত আহি মেলি ইয়াক প্ৰিপেৰেণ্টলি ইয়াক মাৰ্ডাৰ কৰা হৈছে মাৰ্ডাৰ আৰু আচৰিতভাৱে এজন ল'ৰা ইয়াত স্কুলত এটা ঘটনা ঘটি গ'ল মাৰ্ডাৰ হৈ গ'ল মৰি গ'ল কিন্তু ইয়াত এটা ষ্টাফ ইয়াত এটা ৱাৰ্ডেন নাই সাতজন সহপাঠীৰ সৈতে ছাত্ৰাবাসটোত আছিল গ্ৰামীণ বুধবাৰে ঘৰৰ পৰা ছাত্ৰাবাসলৈ আহিছিল গ্ৰামীণ মাকাত মৃত্যুৰ আগদিনা সহপাঠীসকলক ভালকৈ মাতবোল কৰা নাছিল ছাত্ৰজনে পুৱা এজন সহপাঠীয়ে প্ৰত্যক্ষ কৰে ছাত্ৰজনৰ মৃতদেহ আৰু ইয়াত হাত আৰু ভৰিত আমি চিন দেখিছোঁ সেইকাৰণে আমি মাৰ্ডাৰ বুলি আমি ছাছপেক্ট কৰিছোঁ এইটো ছুইচাইড হ'বই নোৱাৰে ইয়াৰ উচিত তদন্ত হ'ব লাগিব নহ'লে ন্যায় নেপালে আমি এনেকৈ সহজে এৰি দিব নোৱাৰোঁ শিক্ষাবৃত্তিক ধন ঘটাৰ বেপাৰলৈ পৰিণত কৰা বিদ্যালয়খনৰ ছাত্ৰাবাসত নাছিল চি চি টিভি ব্যৱস্থা উৎকট গৰমতো নাই ফেনৰ লগতে এখন ভাল বিচনাৰ ব্যৱস্থা ইয়াত চি চি কেমেৰাত বিকল ইয়াত গোটেই ইয়াত যিমানখিনি স্কুলৰ যিখিনি মেনেজমেণ্ট কমিটি আছিলে সকলোবোৰ কমিটিবোৰ পলাই পত্ৰ ছেণ্ট পল স্কুলে কেনেকৈ ৱাৰ্ডেন নথকা অৱস্থাত কেনেকৈ তেওঁলোকে ছাত্ৰক তেওঁলোকে হোষ্টেলত আনিব পাৰিলে যিহেতু আজিৰ পৰা স্কুল খুলিছে কিন্তু ৱাৰ্ডেন নাই ৱাৰ্ডেন নথকা অৱস্থাত কেনেকৈ প্ৰিন্সিপালৰ কোনো ইয়াত দায়িত্ব নাইকিয়াকে আজি ৰাতিপুৱা গম পালোঁ 5টামান বজাত গম পোৱা গ'ল যে ল'ৰাজন হেং আউট হৈ আছে আৰু হেং আউট হৈ আছে হাত ভৰি বান্ধাকে পৰিয়ালটোৰ একমাত্ৰ সন্তান গ্ৰামীণৰ মৃত্যুৰ পাছতেই দিশহাৰা হৈ পৰিছে গামলিন মাকাতৰ মাতৃ আৰু আত্মীয়সকল দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ উদ্ধাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত বৰ্তমান চিল কৰি দিয়া হৈছে ছাত্ৰাবাসটো ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট